আই অসমী, তোৰ ক্ষোভৰ যন্ত্ৰণা বুজিবলৈ আজি দেখোন কোনো নাই আই। মই যি ভাবিছিলো তোৰ ক্ষোভৰ জুইকুৰা নুমাম বুলি, কিন্তু মোৰ ৰক্তবোৰত শক্তিও ম্লান হৈ পৰিছে। তোমাৰ সন্তানবোৰে তোমাক ধ্বংস কৰাৰ দৃশ্য দেখিলে মোৰ এই আজৰি সুলভ হৃদয়খনেও মাজে মাজে হাহাকাৰ কৰে। কিন্তু বয়সেওতো ফাটি দিলে মনৰ জ্বলন্ত জুইকুৰা। কেতিয়াবা নুমুৱাবলৈ বৰ কষ্ট হয় আই, বৰ কষ্ট হয়। যাক লৈ আশা কৰিছিলো সি দেখোন আজি নিৰাশাৰ চকু পানী পোৱাৰ। যাক ৰজা বুলি ভাবিছিলো সি দেখোন আজি ৰজাৰ ৰূপত বদনৰ ৰূপ ললে। আই, তোৰ আৰু গত্যন্তৰ নাই। তোৰ নীৰৱ আৰু বেদনা ভৰা সেই চকুজুৰি চালেই মোৰ যে জীয়াই থাকিবলৈ মন নোযোৱা হৈ যায় আই।